মিটৰ দৰ্শকসকলৰ বাবে মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। যিমানেই সষ্টম হৈছে অসম আৰক্ষী, সিমানেই তৎপৰ হৈ পৰিছে যেন চোৰাং গৰুৰ সৰবৰাহকাৰী। বিভিন্ন সময়ত ৰাজ্য চৰকাৰৰ প্ৰশাসন ব্যৱস্থাই গৰুৰ চোৰাং সৰবৰাহৰ বিৰুদ্ধে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু তাৰ মাজতো একাংশ গৰু সৰবৰাহকাৰীয়ে মৰহাস কৰি থকা পৰিলক্ষিত হৈছে। এইবাৰ জখলাবন্ধা আৰক্ষীৰ জালত পৰিছে দুটাকৈ গৰু সৰবৰাহকাৰীসহ এখন গৰু ভৰ্তি বাহন, 25টাকৈ গোধন ইতিমধ্যেই জব্দ কৰিছে আৰক্ষীয়ে। এই ডাঙৰ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। ৰাজ্যত অব্যাহত আছে চোৰাং গৰুৰ সৰবৰাহ। হাতত ৱেষ্টং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত এইবাৰ জব্দ হৈছে গোধন, আৰক্ষীয়ে চলাইছে অভিযান। আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট, আৰু গোপন খবৰৰ ইনপুট থকাৰ পাছতেই জখলাবন্ধা আৰক্ষী হৈ পৰিল তৎপৰ। ইতিমধ্যে জখলাবন্ধা আৰক্ষীয়ে নিশাৰ ভাগত অভিযান চলাই জব্দ কৰিছে 25টাকৈ গোধনসহ এখন চোৰাং গৰু সৰবৰাহ কৰা ট্ৰাক, আৰু দুটাকৈ গৰু সৰবৰাহকাৰীও আৰক্ষীৰ জালত পৰিছে। এটা গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। গোধন সৰবৰাহ কৰা বাহনখনৰ নম্বৰ AS02AC5555। এই বিশেষ নম্বৰৰ বাহনখন ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে। ধৃত সৰবৰাহকাৰী দুটা বোকাখাটৰ সিৰাজুল ইছলাম আৰু ৰাজু ভূমিজ বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। এটা ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। যি সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্য চৰকাৰে গো সৰবৰাহৰ ক্ষেত্ৰত বিভিন্ন ব্যৱস্থা হাতত লৈছে, বিভিন্ন কাৰ্যপন্থা হাতত লৈ গোধন সুৰক্ষাৰ বাবে এখন আইনো প্ৰণয়ন কৰা পৰিলক্ষিত হৈছে, কিন্তু তৎসত্ত্বেও একাংশ গৰু সৰবৰাহকাৰী চোৰাং গৰুৰ মাফিয়াই এই পৰ্যন্ত মৰহাস কৰি থকা পৰিলক্ষিত হৈছে, যাৰ ফলশ্ৰুতিত ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ নিশাৰ অন্ধকাৰৰ সুযোগ গ্ৰহণ কৰি সৰবৰাহ হৈয়ে আছে গুজন পৰিমাণৰ গোধন। আৰু তেনে পৰিপ্ৰেক্ষিতত জখলাবন্ধা আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট, আৰু তাৰ পাছতে গোপন খবৰ লাভ কৰি 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত আৰক্ষীয়ে চলালে নাকা চেকিং, আৰু নাকা তালাচীত জব্দ হ'ল 25টাকৈ গোধনসহ এইখন বিশেষ ট্ৰাক, দুটাকৈ সৰবৰাহকাৰী ইতিমধ্যেই আৰক্ষীৰ জালত পৰিছে। অলপ আগতে আমাৰ গোপনীয় সংবাদৰ ভিত্তিত আমি জখলাবন্ধা আৰক্ষীয়ে জখলাবন্ধা থানাৰ সন্মুখতে এটা নাকা চেকিং লগাওঁ, আৰু তাত এখন সন্দেহজনক গাড়ী ৰখাবলৈ নিৰ্দেশ দিওঁ, আৰু গাড়ীখন ৰখাত গাড়ীখনত 25টা গৰু আৰু 2জন মানুহ আমি সন্দেহজনকভাৱে থানালৈ লৈ আনো। আৰু আমাৰ সন্দেহ হৈছে যে গৰুকেইটা সিহঁতে চুৰি কৰি আনিছে, আৰু গৰুকেইটা গোলাঘাটৰ পৰা যোৰাবাটলৈ লৈ গৈ আছিল, তেনেতে আমি সিহঁতক আটক কৰিবলৈ সক্ষম হ'ম। একজনৰ ঘৰ হৈছে পাণবাৰী কহৰা, থানা হ'ল কহৰা, বোকাঘাট ডিষ্ট্ৰিক্ট। গাড়ীখনৰ নম্বৰ হৈছে AS02AC4555555, চৰি নাম দুজনৰ নাম হৈছে, একজনৰ নাম হ'ল সিৰাজুল ইছলাম আৰু একজনৰ নাম হৈছে ৰাজু ভূমিজ। গৰু 25টা গৰু আছে, আৰু গৰুকেইটা আমি গোশালালৈ নিয়াৰ কাৰণে যুঁজা চলাই আছোঁ। এই গোলাঘাটৰ পৰা ইয়ালৈকে কেইবাখনো আৰক্ষী থানা বা আৰক্ষী চকী পাৰ হৈ আহিছে, কেৱল বাগৰি আৰু জখলাবন্ধা আৰক্ষীয়ে কেৱল গৰু। মই ইয়াৰ বাকী আৰক্ষীসকলৰ বিষয়ে মই একো ক'বলৈ নাযাওঁ, কিন্তু মই ভাবোঁ আমাৰ নগাঁও আৰক্ষীৰ এইটো এটা সফলতা, এইটো মই ভাবোঁ। গৰুৰ বিৰুদ্ধে অভিযান চলি থাকিব, এইটো গৰুৰ বিৰুদ্ধে অভিযান আমাৰ নগাঁও আৰক্ষীৰ চলি থাকিব।